নমস্কাৰ, মণিষাৰ পাকঘৰৰ আন এটা ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আহকচোন, আজি মই এটা চুজিৰ মিঠাইৰ ৰেচিপিলৈ আহিছোঁ। এতিয়া এখন কেৰাহী গৰম কৰি মই তাত ঘি এচামুচ দিছোঁ। অকণমান গৰম হোৱাৰ পিছত তাত মই একাপ চুজি ঢালি দিছোঁ আৰু চুজিয়ে কেঁচা গোন্ধত নোযোৱালৈকে মই ভালদৰে ভাজি ল'ম কম জুইত। এতিয়া তাত সেই একেটা কাপৰ জোখেৰে মই দুকাপ পানী দিম আৰু লগতে লৰাই দিম যাতে চুজিখিনি গোটা হৈ নাযায়। এতিয়া তাত মই 1.5 চামুচ চেনি দিম, দি লগতে আকৌ লৰাই দিম। আপোনালোকে দিবও পাৰে বা নিদিয়াকৈও বনাই খাব পাৰে। যেতিয়ালৈকে কেৰাহীৰ পৰা চুজিখিনি এৰাই নাযায় তেতিয়ালৈকে মই লৰাই থাকিম। যেতিয়া এনেকৈ কেৰাহীৰ পৰা এৰাই আহিব তেতিয়া মই গেছটো অফ কৰি দিম আৰু এখন প্লেটত ঠাণ্ডা হ'বৰ বাবে চুজিখিনি নমাই থ'ম। আৰু চুজিখিনি ঠাণ্ডা হোৱা সময়লৈকে মই চেনিৰ ৰসখিনি তৈয়াৰ কৰি ল'ম। এতিয়া এটা চচপেনত 1.5 কাপ চেনি আৰু 2 কাপ পানী দিম। এতিয়া মই 1/4 চামুচেৰে চেনিখিনি লৰাই দিম, নহ'লে তলত লাগি যোৱাৰ চান্স থাকে। ভালদৰে উতলাৰ পিছত তাত মই হালধীয়া ৰঙৰ ফুড কালাৰ অকণমান এড কৰিম। আপোনালোকে যিকোনো কালাৰে এড কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি। এতিয়া ফ্লেভাৰৰ বাবে এটা ইলাচি থেতালি দি দিছোঁ। এতিয়া চামুচ পাতত অকণমান ৰস আনি হাতেৰে চাব যাতে এডাল তাঁৰৰ নিচিনা হয়। যদি তেনেকুৱা হয় তেন্তেহ'লে গেছটো অফ কৰি দিব। মোৰ চেনিৰ ৰস ৰেডি হৈ গৈছে, মই এতিয়া গেছটো অফ কৰি দিম। আৰু এতিয়া চুজিখিনি অকণমান হাতত ঘি লগাই মই ভালদৰে মঠি ল'ম। এতিয়া
এটা এটাকৈ লাড়ুৰ দৰে বনাই অকণমান মাজতে হাতেৰে চেপা মাৰি দিম। ঠিক পিঠা বনোৱাৰ দৰে বনাই ল'ম মই। গোটেইখিনি তেনেকৈ বনাই ল'ম। এতিয়া এখন কেৰাহীত অকণমান ৰিফাইন তেল গৰম হ'বলৈ দিম। ইমান বেছিও গৰম হ'ব নিদিব, যাতে হাতেৰে চুই চাব পাৰে তেলখিনি। এতিয়া তাত এটা এটাকৈ গোটেইখিনি দি দিম। অলপ ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। মঠোতে আপোনালোকে অলপ ভালদৰে মঠি ল'ব, নহ'লে ফাটি যোৱাৰ চান্স থাকে। মোৰ মঠা ভাল নহ'ল কাৰণে মাজে মাজে দুই এটা ফাটি গৈছে, মন কৰিবচোন। এয়া দেখিছেনে, মাজে মাজে দুই এটা ফাটি গৈছে। এতিয়া তেলৰ পৰা উঠাই মই চেনিৰ ৰসত ডুবাই দিলোঁ। গোটেইখিনি তেনেদৰে ভাজি চেনিৰ ৰসত 20 মিনিটৰ বাবে ডুবাই থ'ম, যাতে কালাৰটো মিঠাইকেইটাত ধুনীয়াকৈ। ধন্যবাদ।